নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এছ এছ চি চি এইচ এছ এলৰ ভেকেঞ্চিৰ কাৰণে যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে সুখবৰ। এডমিট আৰু এপ্লিকেশ্যন ষ্টেটাছৰ খবৰ আহি গৈছে আৰু আপোনালোকে কম দিনত আপোনালোকৰ এপ্লিকেশ্যন একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে সকলোবোৰ গম পাব আৰু 2 এদিনৰ ভিতৰতে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো এই ক্ষেত্ৰত অকণমান জানিবলগীয়া কথা আছে, তো আপোনালোকে ভিডিঅ'টো এফালৰ পৰা মন দি চাই যাব আৰু নিশ্চয় ভিডিঅ'টো লাইক কৰিব। আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো 2 তাৰিখৰ পৰা পৰীক্ষা 30 তাৰিখলৈকে হ'ব। যদি এতিয়ালৈকেও কিতাপ কিনা নাই তেনেহ'লে এই কিতাপখন কিনি ল'ব পাৰে, কিন্তু যথেষ্ট লেট হৈ গৈছে কিতাপ কিনাৰ কাৰণে। তথাপি বহুতে ইচ্ছা কৰিব পাৰে। 451 টকা মাথোঁ, ডেছক্ৰিপশ্যনত লিংক আছে। তাৰ উপৰি অন্য এখন কিতাপ আছে, এইখন কিতাপো কিনিব পাৰে। এম টি এছৰ কাৰণে হয়, চি এইচ এছ এলৰ কাৰণেও হেল্পফুল হ'ব। এইখনৰ দাম অকণমান কম, 242 টকা মাথোঁ। তো যিখিনি বন্ধু বান্ধৱী এছ এছ চিত এপ্লাই কৰিছিলে, তো তেওঁলোকে এডমিট কাৰ্ডবিলাক চাব লাগিব ৰিজিয়ন ৱাইজ। আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নৰ এতিয়ালৈকে এভেইলেবল হোৱা নাই, এভেইলেবল চুন হৈ আছে। তো ইতিমধ্যে কেৰেলা কৰ্ণাটকা ৰিজিয়নৰ এডমিট কাৰ্ড বা যিটো এপ্লিকেশ্যন ষ্টেটাছ সেইটো মুকলি হৈছে। অতি কম দিনত 2 এদিনৰ ভিতৰতে আমাৰ জোনৰো এডমিট কাৰ্ড বা এপ্লিকেশ্যন ষ্টেটাছ মুকলি হ'ব। আৰু এইদৰে আপোনালোকে আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন আইডি আৰু লগতে ডেট অফ বাৰ্থটো বহুৱাই চাৰ্চ মাৰি চাব পাৰিব আৰু আপোনাৰ এপ্লিকেশ্যনখন একচেপ্ট হৈছে নে নাই সেইটো তাতে দেখুৱাব। তো মই ডেছক্ৰিপশ্যনত লিংক সংলগ্ন কৰি দিছোঁ আমাৰ অফিচিয়েল ৱেবছাইটৰ। তো ইয়াতে আপোনালোকে ডাইৰেক্ট লিংকবোৰ পাব, এডমিট কাৰ্ড কিদৰে ডাউনলোড কৰিব লাগিব, চি এইচ এছ এল এক্সাম এডমিট কাৰ্ড ডাউনলোড লিংক বুলি দি দিছোঁ। ইয়াতে অহাৰ লগে লগে মই লিংকটো দি দিম। আৰু যিটো ষ্টেটাছ, ষ্টেটাছ চেক কৰিবলৈও আপোনালোকে গম পাব। তাতোকৈ ডাঙৰ কথা হৈছে বন্ধু বান্ধৱীসকলে যদি ভিডিঅ'টো এফালৰ পৰা মন দি চাই গম পাব, নহ'লে অধিকা কমেণ্ট কৰি থাকিব। যিবোৰ কমেণ্টৰ মই ৰিপ্লাই নিদিওঁ কাৰণ ভিডিঅ'ত সেইখিনি মই কথা কমেই অলৰেডি। এডমিট কাৰ্ড লগে লগে নাহে, আপোনাৰ 2 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত যিটো তাৰিখত এক্সাম অনুষ্ঠিত হয় তাৰে 15 দিন বা 10 দিন আগতেহে এডমিট কাৰ্ডটো ৰিলিজ পাব। কিন্তু 15 তাৰিখ বা 20 তাৰিখৰ ভিতৰতেই সকলোৰে এক্সাম ডেটবিলাক আহি যাব। কোন তাৰিখে আপোনাৰ এক্সামটো হ'ব, কোনটো শ্বিফ্টত হ'ব, সেইটো আপুনি গম পাব 15 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰতে। কিন্তু ধৰি লওক আপোনাৰ 2 জুলাইত এক্সাম অনুষ্ঠিত হ'ব, তো আপুনি 20 তাৰিখৰ ভিতৰতে এডমিট কাৰ্ড বা এডমিট কাৰ্ডৰ লিংকবিলাক আপুনি পাই যাব। কিন্তু যদি আপোনাৰ জুলাই মাহৰ 30 তাৰিখেহে এক্সামটো হয় তেনেহ'লে আপুনি প্ৰথমতে এক্সাম ডেটটোহে পাব, কিন্তু জুলাইৰ 20 তাৰিখমানলৈকে অৰ্থাৎ এমাহ পিছতহে আপুনি এডমিট কাৰ্ডটো লাভ কৰিব, ঠিক এক্সামৰ 10 দিন আগতে। তো এই ক্ষেত্ৰত আপোনালোকে হতাশ নহ'ব বা বহুতে গম নাপায় এডমিট কাৰ্ডটো মোৰ এতিয়ালৈকে অহা নাই বুলি প্ৰশ্ন কৰি থাকে। তো আপোনালোকে বেছিকৈ পঢ়া শুনাত গুৰুত্ব দিয়ক, এডমিট কাৰ্ড কেতিয়া আহিব কি হ'ব সেইবোৰ বেছি কমেণ্ট কৰি নাথাকিলে ভাল লাগে। তো এই ক্ষেত্ৰত যদি সুবিধা হয় মই পূৰ্বৰ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা আগবঢ়াম আপোনালোকলৈ, আৰু লগতে যিবোৰ পূৰ্বৰ প্ৰিভিয়াছ পেপাৰ আছে অৰ্থাৎ পূৰ্বৰ পেপাৰবিলাক আছে সেইবিলাকৰ লিংক অতি সোনকালে আমাৰ অফিচিয়েল ৱেবছাইট দুটাত আগবঢ়াম। তো আপোনালোকে ডাউনলোড কৰি লৈ চাব পাৰিব, এনচাৰ কি লগতে থাকিব। তো ভিডিঅ'টো ইমানখিনিয়ে, লাইক শ্বেয়াৰ নিশ্চয় কৰিব। ধন্যবাদ।